কাজ করি মই লাকুয়া পৰা আহিছোঁ মোৰ মানে আজি 10 বছৰমান হ'ল মোৰ ইমানেই মানে গেছৰ প্ৰবলেম মানে ডক্টৰ মোনে দেখাবলৈ নাই আৰু তাৰপিছত মই মানে ইয়ালৈ আহিছিলোঁ মই এতিয়া ছেপ্টেম্বৰ 2020 চনৰ ছেপ্টেম্বৰ মাহত আহিছিলোঁ তাৰপৰা ইয়াৰ পৰা মই পানী তেল তেনেকৈ লগাই খাই মই এতিয়া হেৰি গেছৰ প্ৰব্লেমটো ভাল হ'ল আৰু মোৰ মানে এই নাৰ্ভৰ প্ৰব্লেম আছিলে ভৰি হাতবোৰ টানি টানি ধৰে আৰু মই মানে কি হৈছে মই ক'ব ন গোটেই হাত ধৰিব মই যেন মোৰ তেজ তেজেই নাই নে একোৱেই নাই নিচিনা লাগে কিন্তু মই সেইটোৰ প্ৰব্লেমো ভাল পালোঁ আৰু হাৰ্টৰ মানে ইমানেই মোৰ মানে বিষায় কেতিয়াবা বুকুখন ধপধপাই থাকে তেনেকুৱা ভয় লাগে তেনেকুৱা হৈছিলে সেইটোৰ প্ৰব্লেমো মই ভাল পালোঁ আৰু মোৰ মানে বহুত সমস্যা আছিলে মানে হেৰি গাৰ হেৰিয়াৰ পৰা আকৌ মূৰো বিষ হয় আকৌ এই হেৰি গলধনটো বিষ হয় প্ৰেছাৰ মানে কিমান যে মোৰ বেমাৰ মানে ক'ব নোৱাৰোঁ মই অকল মানে মই স্কুলত কৰোঁ মানে অকল মানে দৰমহাটো লওঁ চিধা মই ডক্টৰ হ'লে দৌৰোৱা তাৰমানে তেনেকুৱা হৈছিলে মই 10-15 বছৰমানেই হ'ল কিন্তু ভাল মানে ক'তো নাপালোঁ নাপায় এতিয়া মই এই ঈশ্বৰ গৃহলৈ আহি মই পৰিত্ৰাণ পাইছোঁ ঈশ্বৰলৈ মই কোটি কোটি ধন্যবাদ জনাই মোক বৰ্তমান সামৰণি পাইছোঁ ধন্যবাদ।